নমস্কাৰ, ছিপাঝাৰ কলেজৰ উদ্ভিদ বিজ্ঞান বিভাগৰ তৰফৰ পৰা আজি আমি আলোচনা কৰিবলৈ ওলাইছো তিলম থিয়ৰী। চ' হোৱাট ইজ তিলম থিয়ৰী? ইট ইজ এ মৰ্ফলজিকেল নেচাৰ অফ লিফ এণ্ড ষ্টেম অফ চিড প্লাণ্টছ কেন বি ডিছক্ৰাইবড উইথ দ্য হেল্প অফ মেনি থিয়ৰিজ এণ্ড ওৱান অফ ছাচ থিয়ৰিজ ইজ দ্য তিলম থিয়ৰী। তোমালোকে জানিব লাগিব যে হোৱাট ইজ দ্য মৰ্ফলজিকেল নেচাৰ। আমি প্ৰায়ে জুলজি বা বুটানিত পঢ়িবলৈ পাওঁ যে মৰ্ফলজিকেল নেচাৰ ডিছক্ৰাইব কৰা, সেইটোৰ অৰ্থ হ'ল যে যিকোনো এটা অংগৰ, যে ষ্টেম বা লিফৰ উৎপত্তি ক'ৰ পৰা কেনেদৰে হৈছিল, এই কথাখিনি ডিছক্ৰাইব কৰাটোৱেই হৈছে মৰ্ফলজিকেল নেচাৰ অফ ডেট পাৰ্ট অফ দ্য অৰ্গেনিজম। গতিকে মৰ্ফলজিকেল নেচাৰ অফ লিফ এণ্ড ষ্টেম অফ এ চিড প্লেণ্টছ যেতিয়া আমি ডিছক্ৰাইব কৰোঁ, তেতিয়া আমি বিভিন্ন ধৰণৰ থিয়ৰী পঢ়িবলৈ পাওঁ আৰু তাৰ ভিতৰত এটা অতি গুৰুত্বপূৰ্ণ থিয়ৰী হৈছে তিলম থিয়ৰী। চ' হু প্ৰপ'জড ইট? ৱাল্টাৰ জিমাৰমেন ইন 1930 প্ৰপ'জ দ্য তিলম থিয়ৰী অন দ্য বেচিছ অফ চাম ফচিল ৰেকৰ্ডছ, কিছুমান ফচিল টেৰিডোফাইটছৰ ওপৰত ভিত্তি কৰিহে এই তিলম থিয়ৰীটো প্ৰপ'জ কৰা হৈছিল, যেনে কিছুমান চাইলোফাইটন, কিছুমান ফচিল টেৰিডোফাইটছ, ৰাইনিয়া, হৰ্নিঅ'ফাইটন এনেকুৱা, আৰু কিছুমান লিভিং লাইকোপডিয়েলছ, এনেকুৱা ধৰণৰ কিছুমান প্লাণ্টছৰ ওপৰত ভিত্তি কৰি এই থিয়ৰীটো প্ৰথম প্ৰথম আগবঢ়োৱা হৈছিল। চ' একৰ্ডিং টু দিছ থিয়ৰী, অল ভাস্কুলাৰ প্লাণ্টছ ইভল্ভ আইডাৰ ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি ফ্ৰম এ চিম্পল লিফলেছ ৰাইনিয়া টাইপ অফ এনচেষ্ট্ৰেল ফৰ্ম মেড আপ অফ ষ্টেৰাইল এণ্ড ফাৰ্টাইল এক্সেছ। চ' তোমালোকে দেখিছা যে ইয়াতে এইটোত যে ইয়াতে আমি দুই ধৰণৰ দেখিবলৈ পাইছোঁ এক্সেছবিলাক, যেনেকৈ ষ্টেৰাইল কিছুমান বা ফাৰ্টাইল কিছুমান ষ্ট্ৰাকচাৰ্ছ, আৰু এনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰেৰে গঠিত অত্যন্ত চিম্পল আৰু লিফলেছ, সিহঁতৰ কোনো লিফ নাছিলে। ইন প্ৰিমিটিভ এনজিওস্পাৰ্ম প্ৰিমিটিভ প্লাণ্টছ একচুৱেলি যেতিয়া লিফ অৰিজিনেট হৈছিলে, দেয়াৰ আৰ অলৱেজ টু টাইপছ অফ লিফছ, কিছুমান আছিলে মেগাফিলছ আৰু কিছুমান আছিলে মাইক্ৰ'ফিলছ। বাট সেই লিফবোৰনো কেনেদৰে হৈছিলে? প্ৰথমতে কিছুমান লিফলেছ, লিফ নথকা প্লাণ্ট কিছুমান আছিলে, তাৰ পৰাহে লাহে লাহে পৰৱৰ্তী পৰ্যায়ত লিফবোৰ ফৰ্ম হৈছিলে। চ' আমি চাওঁ যে হোৱাট ইজ নো তিলোম, হোৱাট ইজ তিলোম? চ' তিলমনো কি বস্তু হয়? চ' তিলম ইজ এ চিংগল নাৰ্ভ আল্টিমেট টাৰ্মিনেল পৰ্চন অফ এ ডাইকটমাছ এক্সিছ। এইটো হৈছে এটা ডাইকটমাছ এক্সিছ, ইয়াতে দেখিছা এইটো এটা ডাইকটমাছ এক্সিছ। ডাইকটমা মানে যেতিয়া এটা যাব ষ্টেম এটা গৈ পেলাই ই দুভাগত বিভক্ত হৈ যাব, আকৌ ই কৈছে আকৌ দুভাগত বিভক্ত হৈছে, এইদৰে যেতিয়া বাইফাৰ্কেশ্যন হ'ব, দুভাগত বিভক্ত হ'ব ষ্টেমটো, তেতিয়া তাক আমি ক'ম ডাইকটমাইজেশ্যন। চ' ডাইকটমাছ এক্সিছ, চ' এনেকুৱা ধৰণৰ ডাইকটমাছ এক্সিছবিলাকৰ যিটো চিংগল নাৰ্ভ কিছুমান টাৰ্মিনেল ভেইনছ থাকে, টাৰ্মিনেল পাৰ্ট থাকে, সেইবিলাকক কোৱা হয় তিলোম। গতিকে এই ক্ষেত্ৰত এইটো এটা তিলোম, এইটো এটা তিলোম, এইটো এটা তিলোম, এইটো এটা তিলোম আৰু এইটো এটা তিলোম। চ' বুজি পাইছা যে নাৰ্ভ চিংগল নাৰ্ভ আল্টিমেট টাৰ্মিনেল এণ্ড বা আল্টিমেট টাৰ্মিনেল পৰ্চনখিনিকে আমি কওঁ তিলম। তিলম হ'ব পাৰে দুই ধৰণৰ। যদি এই আল্টিমেট এণ্ডবিলাকত কিছুমান স্পৰেঞ্জিয়া ডেভেলপড হয়, স্পৰ বিয়াৰিং ষ্ট্ৰাকচাৰ ডেভেলপড হয়, যিয়ে ডেট কেন টেক পাৰ্ট ইন দ্য ৰিপ্ৰডাকশ্যন, ৱেডাৰ ইট ইজ আ চেকচুৱেল অৰ আ চেকচুৱেল, চ' তেতিয়া আমি তাক ক'ম ফাৰ্টাইল তিলম, অৰ্থাৎ ফাৰ্টাইল পাৰ্ট বিয়াৰিং তিলম বা স্পৰেঞ্জিয়া বিয়াৰিং তিলম, তাক আমি ক'ম ফাৰ্টাইল তিলম। আৰু যেতিয়া এনেকুৱা ধৰণৰ কোনো ফাৰ্টাইল ষ্ট্ৰাকচাৰ প্ৰেজেণ্ট নাথাকে, তেতিয়া আমি তাক ক'ম ষ্টেৰাইল তিলোম। চ' নাও উই হেভ টু টাইপছ অফ তিলোমছ, ফাৰ্টাইল তিলোমছ এণ্ড ষ্টেৰাইল তিলোমছ। দোজ তিলোমছ উইচ বিয়াৰ স্পৰেঞ্জিয়া ইন দেয়াৰ টাৰ্মিনেল এণ্ডছ আৰ কল ফাৰ্টাইল তিলোম, এণ্ড দোজ তিলোমছ উইচ ডু নট বিয়াৰ এনি স্পৰেঞ্জিয়া উই কল দেম ষ্টেৰাইল তিলোম। এণ্ড নাও দেট কানেক্ট টিং যে কানেক্টিং এক্সেছ বিটুইন দ্য ডাইকটমাছ ব্ৰাঞ্চিং ইজ কল্ড মিজোম। চ' এইবোৰ ডাইকটমাছ ব্ৰাঞ্চিঙৰ যিবোৰ কানেক্ট কৰি আছে, এনেকুৱা ধৰণৰ ষ্টেৰাইল যিখিনি পাৰ্ট থাকিব, যিখিনি এক্সেছ থাকিব, তাক আমি কি বুলি ক'ম মিজোম। দ্য কানেক্টিং এক্সেছ বিটুইন ডাইকটমাইজ ব্ৰাঞ্চিং উই কল্ড ইট মিজোম। চ' নেক্সট আমি চাওঁ যে হোৱাট ইজ দ্য প্ৰচেছ অফ তিলোম থিয়ৰী, যে এই থিয়ৰীটোৱেনো কিদৰে কি কয়।
যে আমি গমেই পাইছোঁ যে যিবিলাক ৰাইনিয়া হৰ্নিয়ফাইটনৰ দৰে যিবিলাক অত্যন্ত চিম্পল টেৰিডোফাইটছ ইন দ্য চিম্পল প্ৰিমিটিভ প্লাণ্টছ, সেইবোৰত আমি অত্যন্ত সৰল ধৰণৰ কিছু গঠন দেখা পোৱা যায়। ভেৰি চিম্পল ষ্ট্ৰাকচাৰ্ড প্লাণ্ট মেড আপ অফ অনলি গ্ৰীন লিফলেছ ষ্ট্ৰাকচাৰ্ছ, ফিলামেণ্টাছ ষ্ট্ৰাকচাৰ্ছ। চ' দোজ আৰ কল্ড দ্য টাৰ্মিনেল পৰ্চনছ অফ দোজ প্লাণ্টছ আৰ কল্ড টিলোম। চ' নাও উই উইল চি হাও দিছ টিলোম থিউৰি গেট ইভল্ভ। ইট মিনচ হাও দেট মেগাফিলছ অৰ লিফ লাইক ষ্ট্ৰাকচাৰ্ছ গেট ইভল্ভ ইন দোজ ফ্ৰম দোজ ফিলামেণ্টাছ ষ্ট্ৰাকচাৰ। চ' একৰ্ডিং টু জিমাৰমেন দিছ টিলোম থিউৰি অফ প্ৰিমিটিভ ৰাইনিয়া টাইপ অফ ভাস্কুলাৰ প্লেণ্টছ হেভ বিন ছাবজেক্টেড টু চাৰ্টেইন ইভল্যুশ্যনাৰী প্ৰচেছেছ এণ্ড দ্য হোৱাট আৰ দোজ ইভল্যুশ্যনাৰী প্ৰচেছেছ দে আৰ অভাৰটপিং ৰিডাকশ্যন প্লেনেশ্যন চিনজেনেচিছ এণ্ড কাৰ্ভিশ্যন। চ' এই হৈছে পাঁচটা তোমাৰ ইভল্যুশ্যনাৰী প্ৰচেছ থ্ৰু হুইচ ফ্ৰম এ ভেৰি চিম্পল filamentous green rhynia type of primitive ancestral plants we can get leaf bearing megaphyll bearing evolved plant forms. So itu kene dore hoy? First process to is overtopping and reduction. So overtopping and reduction mane overtopping mane ki? First overtopping mane hoise jetia dichotomous branching ot eta tomar branch যেতিয়া বেছি দীঘল হৈ যাব আৰু এটা ব্ৰাঞ্চ যেতিয়া সৰু হৈ থাকিব তেতিয়া আমি তাক ক'ম অভাৰ টপিং। ওৱান ব্ৰাঞ্চ হেভ অভাৰ টপ দ্য আধাৰ। চ' ওৱান ব্ৰাঞ্চ উইল গেট লং ইলংগেটেড এণ্ড ওৱান উইল ৰিমেইন শ্বৰ্ট। চ' অভাৰ টপিং আৰু তাৰ লগে লগে কি হ'ব? ইট উইল বি কণ্টিনিউড বাই ৰিডাকশ্যন ৰিডাকশ্যন অফ ভেৰিয়াছ ভেৰি মাচ ইউ ন' বাইফাৰ্কেশ্যনছ। ইয়াতে কিছু কিছু পৰিমাণে ডাইকটমিজটো কমি আহিব আৰু সি ৰিডিউচ হৈ হৈ গৈ থাকিব। নেক্সট আহিলে প্লেনেশ্যন। প্লেনেশ্যন মানে যেতিয়া থ্ৰী ডাইমেনশ্যনেল ষ্ট্ৰাকচাৰৰ পৰা, থ্ৰী ডাইমেনশ্যনেল মানে কি হৈছে যে ইন দিছ কেছ উই কেন চি ডেট দিছ ইউ ন' ফিলামেণ্টাছ ষ্ট্ৰাকচাৰ্ছ আৰ ইণ্ডিভিজুৱেল ষ্ট্ৰাকচাৰ্ছ। ইউ চি দিছ ইজ ওৱান ষ্ট্ৰাকচাৰ, দিছ ইজ আনাডাৰ ষ্ট্ৰাকচাৰ্ছ এণ্ড দিজ আৰ থ্ৰী ডাইমেনশ্যনেল ফ্ৰী ষ্ট্ৰাকচাৰ্ছ। চ' এই থ্ৰী ডাইমেনশ্যনেল ফ্ৰী ষ্ট্ৰাকচাৰ্ছটোৰ পৰা দে উইল বি ষ্টাৰ্ট প্লেনেশ্যন, দে উইল বি ষ্টাৰ্ট গেটিং প্লেনেটেড অৰ সিহঁতে এটা টু ডাইমেনশ্যনেল ফৰ্ম এটা ল'ব। এইবিলাক চেপেটা লাগি যাব আচলতে লাহে লাহে। চ' প্লেনেশ্যন হ'ব হৈ পেলাই তাৰপিছতে এটা প্ৰচেছ আছে চিনজেনেচিছ বা ৱেবিং। ইয়াৰ লগে লাগে ইয়াতে তোমালোকে দেখিব পাইছা যে এইবিলাক যিহেতু এইটো দেখিছা ইয়াতে যে সিহঁতে লাহে লাহে এটা প্লেনত আহিব, চেপেটা হৈ যাব। আৰু ইয়াতে যিহেতু শ্বৰ্ট ব্ৰাঞ্চবিলাকত, স্পেচিয়েলি শ্বৰ্ট ব্ৰাঞ্চবিলাকত খুব সৰু সৰু চুলিশিপাৰ নিচিনা কিছুমান ৰেপিড বাইফাৰ্কেশ্যন হ'ব, ডাইকটমাইজেশ্যন হ'ব। চ' তাৰ কাৰণে ইহঁতে মকৰা জালৰ নিচিনা এখন জাল ফৰ্ম কৰিব, যাক আমি চিনজেনেচিছ বা ৱেবিং বুলি কওঁ। ৱেব মানে কি? ৱেব থাকে ন মকৰা জাল। চ' চিনজেনেচিছ বা ৱেব বুলি কওঁ। তাৰ লগে লগে আহিব কি? কাৰ্ভেশ্যন, যে ই এটা ধুনীয়া নিজৰ ফৰ্ম এটা ল'ব আৰু কাৰ্ভ এটা ল'ব। লাহে লাহে তোমালোকে দেখিছা যে ফ্ৰম ভেৰি চিম্পল থ্ৰী ডাইমেনশ্যনেল ফিলামেণ্টাছ ষ্ট্ৰাকচাৰ, এই প্ৰচেছবোৰৰ মাজেৰে ই লাহে লাহে ৱেবিং এণ্ড চিনজেনেচিছ হৈ চেপেটা পাতৰ নিচিনা ফ্লেট লিফ লাইক ষ্ট্ৰাকচাৰ এটা ল'বলৈ ধৰিছে। চ' লাইক দিছ ইজ দ্য প্ৰচেছ বাই হুইচ ফ্ৰম টিলোমছ উই কেন গেট দ্য ফৰ্মেশ্যনছ অফ মেগাফিলছ, যিবিলাক হৈছে ইনফাৰ্টাইল যিবিলাক লিফ বা ভেজিটেটিভ লিফ। চ' আমি সেইবোৰ হোৱা দেখিবলৈ পাওঁ। চ' দিছ ইজ দ্য টিলোম থিয়ৰি। নেক্সট উই কেন চি ওৱান আনাডাৰ ইম্পৰ্টেণ্ট এছপেক্ট অফ টিলোম থিয়ৰি উইথ ৰিগাৰ্ডেড টু দ্য উইথ ৰেচপেক্ট টু দ্য স্পৰোফিলছ। এতিয়া টিলোম থিয়ৰিৰ বিভিন্ন ধৰণৰ ছিগনিফিকেঞ্চ আছে যে সিহঁতে এই টিলোম থিয়ৰিটোৱে কি কৰে যে ৰিলেশ্যন বিটুইন দ্য প্ৰিমিটিভ এণ্ড মডাৰ্ণ প্লাণ্টছ, ইট হেল্পছ টু এষ্টাব্লিছ দ্য ৰিলেশ্যনশ্বিপ বিটুইন দ্য primitive and the modern plants. Apart from that, it also focuses on some crucial points like how reproductive parts may get developed in advanced angiospermic or seed plants, angiospermic families. So in that case ami sam je tilom theory to in respect of the sporophylls or spore bearing leaves, eto ami jano there are two types of spore bearing leaves, ki hoy semen and carpel, right? So semen and carpelot na tilom theory to kiman projojjo kiman khini
এক্সপ্লেইন কৰিব পাৰে। সো ইন দেট কেছ এইটো ভবা হৈছিল যে ইন কেছ অফ সাম আমি ষ্টেমেন্স ইট হেজ এ ফিলামেণ্ট এণ্ড এণ্টাৰ উইনো ৰাইট। সো ইয়াতে ভবা হৈছিল যে ইয়াত মে বি এইটো ইট এ গ্ৰুপ অফ টিলোমছ ইট ইজ এ এণ্ড ইট বিয়াৰ্ছ এ স্পোৰেঞ্জিয়া। এনেকুৱা দেখিবলৈ হয় নাই, এটা টিলোমৰ নিচিনা, এইটো এটা চাপ'জ ফিলামেণ্টাছ বডি আৰু বিয়াৰিং এ টাৰ্মিনেল স্পৰ বিয়াৰিং ষ্ট্ৰাকচাৰ। আৰু এটা দুটা যিহেতু এণ্টাৰ থাকে, চ' ইট ইজ একচুৱেলি এজিউম ডেট বাই চাম ৱৰ্কাৰ্ছ ডেট ইট মে বি ৰিডিউচড ডাইকটোমাইজড ব্ৰাঞ্চিং যিহেতু ইন দ্য ডিউ টু দ্য এলং উইথ দ্য ইভলিউশ্যনাৰী প্ৰচেছেছ মাইট বি ডেট ডাইকটোমাইজ ব্ৰাঞ্চ মে গেট ৰিডিউচড এণ্ড ফৰ্ম দিছ চেচাইল এণ্টাৰ্ছ হুইচ আৰ একচুৱেলি ৰুডিমেণ্টাৰী ডাইকটোমাইজ ব্ৰাঞ্চিং ইট মে বি তেনেকুৱা ধৰণৰ বুলি ধৰা হৈছিলে। এইটো বহুখিনিলৈকে মিলো আছে, কিন্তু vascular structures of stamen do not support the tilom theory. jete pisoloi workers bilake vascular stress pur chale yate kenoka dhoron vascular stress thake je to dichotomy hoy na noy single nerve ending asen na ta so ebodate na pale so practically vascular structure tu karone tilom theory formation of the structure of anther to support nokore but ইন কেছ অফ কাৰ্পেল ইট ইট ছাপোৰ্টছ দ্য টিলোম থিয়ৰী। চ' কাৰ্পেলটোত কি হয়, ইট ইজ ৰিগাৰ্ডেড এজ এ কালেকশ্যন অফ টিলোমছ এণ্ড ডিষ্টৱেৰ দ্য ডিষ্টল ব্ৰাঞ্চলেটছ মাইট ইউনাইটেড টু ফৰ্ম দ্য লিফি মেগা স্পৰোফিল। ইন কেছ অফ কাৰ্পেল যেতিয়া ভাস্কুলাৰ ট্ৰেছবোৰ ষ্টাডি কৰা হৈছিল বা প্ৰিমিটিভ যিবিলাক ফেমিলি যেনেকে তোমালোকৰ মেগনোলিয়া দেন ইউ ন' ডিজেনেৰিয়া বা তোমালোকৰ নিম্ফিয়া এইবোৰত যেতিয়া ষ্টাডি কৰা হৈছিল তেতিয়া তাত পোৱা গৈছিল যে ইট ফৰ্মছ ইট মাইট ফৰ্ম বাই ব্ৰাঞ্চিং ব্ৰাঞ্চলেট একুমুলেশ্যন অফ দ্য ব্ৰাঞ্চলেট অৰ ইউনিয়ন অফ দ্য ব্ৰাঞ্চলেট। চ' আমি কাৰ্পেলৰ মৰ্ফো এনাটমি পঢ়িলে এইটো দেখা যায় যে বহুত হয়তো তিলোম লগ লাগি ৱেবিং হৈ প্লেনেশ্যন হৈ এনেকুৱা ধৰণৰ ফিমেল কিছুমান reproductive structures might be form koribo pare it was support korisil. So in case of carpel actually carpelor khetrot he tomar tilom theory to beshi supportive hua dekha jay. গতিকে আমি এতিয়া দেখিবলৈ পালোঁ যে এইটো হৈছে তিলোম থিয়ৰী আৰু ইয়াতে আমি আলোচনা কৰিলোঁ যে তিলোমনো কি হয়, এইনো কেনেকুৱা ধৰণৰ হয় আৰু ইয়াতেনো কিদৰে তোমাৰ ৰিপ্ৰডাক্টিভ ষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত কিদৰেনো তিলোমটো কিমানখিনি ৰিলিভেণ্ট হয়। ধন্যবাদ এই ভিডিঅ'টো চোৱাৰ বাবে।